আমাৰ সংকল্প যে এইখন নতুন বৰ অসমত শিক্ষা আৰু চিকিৎসাৰ ক্ষেত্ৰত আমি ভাৰতবৰ্ষৰ শীৰ্ষ পাঁচটা ৰাজ্যত অসমত আমি লৈ যামগৈ শুনিবলৈ অলপ নতুন যেন লগা নাই হয় নতুন নহয় কিয়নো একেই কথা বৰ্তমান অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিগৰাকী প্ৰাক্তন শিক্ষামন্ত্ৰী আছিল প্ৰাক্তন চিকিৎসা মন্ত্ৰী আছিল স্বাস্থ্যমন্ত্ৰী আছিল তেওঁ একেখিনি কথা ক'লে কিন্তু এই ক্ষেত্ৰত তেওঁ বিফল হ'ল সেইবাবে আমি এই সংকল্প লৈছোঁ যে যি কামত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিফল হ'ল সেই কামত আমি সকলোৱে মিলি আমি সফলতা লাভ কৰিম শিক্ষা আৰু স্বাস্থ্য ক্ষেত্ৰত ভাৰতৰ শীৰ্ষ পাঁচটা ৰাজ্যৰ ভিতৰত আমি অসমখন মিলিজুলি আমি লৈ যাম কিন্তু কেনেদৰে কৰোঁ ইয়াৰ পূৰ্বেও বৰ্তমান চৰকাৰে য যোৱা দহ বছৰ যথেষ্ট চেষ্টা কৰিলে কিন্তু কৰিব নোৱাৰিলে তাৰ মূল কাৰণ হ'ল যে এইখন চৰকাৰ সদায় নিৰ্মাণৰ ওপৰত গুৰুত্ব দিয়ে নিৰ্মাণৰ কাম যোগেদি তেওঁলোকে কিছু ঠিকাদাৰক লাভ দিবলৈ বিচাৰে কিন্তু বাস্তৱভাৱে আমাৰ চিকিৎসকসকলৰ সংখ্যা কেনেদৰে নিয়ন্ত্ৰণ কৰিব লাগে নাৰ্ছৰ অভাৱ দৰৱৰ অভাৱ মেচিনৰ অভাৱ কেনেদৰে নিয়ন্ত্ৰণ কৰিব লাগে সেই বিষয়ৰ ওপৰত তেওঁলোকে জোৰ দিয়া নাই এই বিষয়টো হ'ব আমাৰ দ্বিতীয় সংকল্প যে চৰকাৰৰ ভিতৰত চৰকাৰৰ কামৰ ভিতৰত আধুনিকৰণ আনা চৰকাৰৰ কামৰ ভিতৰত যি আমাৰ চৰকাৰী বিষয়া আছে তেওঁৰ লগত শত্ৰুতা ভাৱ লৈ নহয় মিত্ৰতা ভাৱ লৈ অসমৰ ৰাইজক সেৱা কৰা বৰ্তমান চৰকাৰ আমাৰ চৰকাৰী ডক্টৰে হওক চৰকাৰী আশাকৰ্মীয়ে হওক আংগনবাড়ী কৰ্মীয়ে হওক প্ৰত্যেকজনৰ লগত শত্ৰুৰ দৰে ব্যৱহাৰ কৰে বা তেওঁলোকৰ লগত নিৰ্যাতন কৰে তেওঁলোকৰ লগত অন্যায় অত্যাচাৰ কৰে আমাৰ ভাৱ তেনেদৰে নহয় যদি বাস্তৱভাৱে আমি বিচাৰোঁ যে চৰকাৰৰ সুবিধাবোৰ ৰাইজৰ ওচৰত পায় তেতিয়া চৰকাৰৰ বিষয়াসকলৰ লগত মিত্ৰ দৰে এজন পাৰ্টনাৰ দৰে আমাক কাম কৰিব লাগিব